অনুভৱ মানে সদনত আজি যিটো কথা উত্থাপন কৰিলোঁ আমাৰ পুৰণি কীৰ্তিচিহ্নসমূহৰ বিষয়ে, আমাৰ আহোম স্বৰ্গদেউসকলৰ স্মৃতি তৰ্পণৰ আজি এটা পবিত্ৰ দিনত, অৰ্থাৎ ফাগুন মাহৰ প্ৰত্যেক বছৰ কৃষ্ণা চতুৰ্থী দিনা আমাৰ স্বৰ্গদেউসকলৰ স্মৃতি 42খন শৰাই আৰু 42 গছে চাকি দিয়া হয়। আজি সেই দিনটোত আজি মই সদনত এই তেখেতসকলৰ বা উপপুৰুষসকলৰ বিষয়ে বা সমাধিস্থলীৰ বিষয়ে বা চাওবং চুকাফাই প্ৰতিষ্ঠা কৰা আমাৰ স্থায়ী ৰাজধানী চৰাইদেউৰ বিষয়ে ক'বলৈ পাই মই নিজকে সৌভাগ্যৱান বুলি ভাবিলোঁ। বিষয়ে মানে আজি প্ৰায় 2014 চনৰ পৰা আমাৰ চৰাইদেউ অঞ্চলটো পুৰণি কীৰ্তিচিহ্ন হিচাপেই নহয় এটা বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ পৰিৱৰ্তন কৰা বা ৰূপান্তৰ কৰা এটা যি প্ৰয়াস আমাৰ শিৱসাগৰ জিলা অধিকৰ্ত শিৱসাগৰ জিলা উপায়ুক্ত মহোদয়ৰ প্ৰচেষ্টাত প্ৰথম পদক্ষেপ লোৱা হৈছিল আৰু তাৰ ফলশ্ৰুতিতে আজি 2019 চনত আমি যি 2015 চনত যি প্ৰথম আমি আৰম্ভ কৰিছিলোঁ চৰাইদেউ ফেষ্টিভেল অৰ্থাৎ চৰাইদেউ মহোৎসৱ, আৰু সেই চৰাইদেউ মহোৎসৱৰ পৰ্যায়ক্ৰমে প্ৰত্যেক বছৰে পতা হৈছিল। 2019 চনত আমি আমাৰ মাননীয় বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি সেই অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰিছিলোঁ আৰু তেখেতে আৰু সেই ঐতিহাসিক আমাৰ চৰাইদেউ অঞ্চল বা মৈদাম অঞ্চল বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ মই উন্নীত কৰাৰ স্বাৰ্থত বা এই মানসিকতাৰে তেখেতে সেই চৰাইদেউ অঞ্চল বিভিন্ন উন্নয়নৰ কামৰ কাৰণে 25 কোটি টকা ধাৰ্য কৰি বাজেটত ধাৰ্য কৰি আমাৰ এই উপহাৰ দিলে। তাৰ ফলশ্ৰুতিত এই বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ অন্তত চৰাইদেউ অঞ্চলে আৰু এখোপ আগবাঢ়ি গ'ল বুলি আমি ধাৰণা কৰিছোঁ। আমি 2টা বছৰ আমি কাটিব নোৱাৰিলোঁ ক'ভিড পৰিস্থিতিৰ কাৰণে, গতিকে আমি ভাবিছোঁ আৰু আগন্তুক দিনত আমি চৰাইদেউ মহোৎসৱ আকৌ পাতিম। গতিকে ক'ভিড পৰিস্থিতিয়ে আমাক যিখিনি বাধা দিলে তাৰ ফলশ্ৰুতিতে আমি এই মহোৎসৱ আমি পিছুৱাই দিবলগীয়া হ'ল। আমি পাতিবলৈ আমি দিন ধাৰ্য কৰাৰ পাছতো আমি এই 20 চনত আমি পাতিব নোৱাৰিলোঁ। তথাপিতো আমি আগন্তুক দিনত পাতিব লাগিব। যি চৰাইদেউ মহোৎসৱৰ ফলশ্ৰুতিতে আজি আমাৰ এই চৰাইদেউ অঞ্চল অৰ্থাৎ আমাৰ যি আহোম ৰাজত্বৰ প্ৰথম স্থায়ী ৰাজধানী চৰাইদেউ আৰু স্বৰ্গদেউসকলৰ যি সমাধিস্থল আজি পূৰ্ণগতি লাভ কৰিলে, অন্ততঃ আমাৰ ভাৰত চৰকাৰে আমাৰ সেই চৰাইদেউ অঞ্চলটোৰ লগতে আহোম ৰাজত্বকালৰ পুৰণি কীৰ্তিচিহ্নসমূহৰ ওপৰত দৃষ্টিয়ে নিবন্ধন ৰাখি আমাৰ অবিভক্ত শিৱসাগৰ জিলাখনক আইকনিক ঘোষণা কৰিলে। গতিকে তাৰ কাৰণে মই ভাৰত চৰকাৰকো বিশেষভাৱে ধন্যবাদ দিছোঁ। লগতে আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো পদক্ষেপ লৈছে আমাৰ চৰাইদেউক আহোমৰ এটা কীৰ্তিচিহ্ন হিচাপে অস্তিত্ব ৰাখিবৰ কাৰণে তেখেতে যি পদক্ষেপ লৈছে, যি টকা ধাৰ্য কৰিলে, আৰু টকা আজি তেখেতৰ বক্তব্যত আৰু সুখী হৈছোঁ। তেখেতে আৰু উন্নতিৰ কাৰণে আৰু আগুৱাই লৈ যোৱা যাতে পুৰণি কীৰ্তিচিহ্নসমূহৰ সেই ঠাইডোখৰ চৰাইদেউ অঞ্চলটো বিশ্ব ঐতিহ্য ক্ষেত্ৰত নিশ্চিতভাৱে স্থান পোৱাৰ পদক্ষেপ তেখেতে গুৰুত্ব দিছে। গতিকে আৰু যে উন্নয়নৰ কাৰণে পুঁজি ধাৰ্য কৰিব লাগিব সেইখিনি তেখেতে অৱগত কৰিছে।